পৰিস্থিতি একদম বেয়া পুৰা মানে ঠাণ্ডা জ্বৰ চৰ্দি পুৰা চৰ্দি পাই গ'ল এতিয়া মই মেইন চেফটিটো একদম ল'বই লাগিব ত' আপোনালোকেও অলপ চেফটিত থাকিব আৰু এতিয়া মই শুই আছিলো মোৰ কাপোৰ চাপোৰ এনেকে মোৰ পুৰা কাপোৰ মানে জ্বৰত মানে অৱস্থা নাই ত লগতে এইবিলাক কাপোৰ চাপোৰ চব ধুই দিছে তাৰ ত এতিয়া ভাবিছো ঠাণ্ডা অলপ ফিল হৈ যৰম চাহ খাই তাকে অলপ ওলাই যাম ওলাই যোৱা আগতে মোৰ ৰুমৰ এইখিনি অকণমান চাফা কৰি লওঁ নহ'লে আকৌ দেখিবও বেয়া থাকে নহয় চাফ চিকুণ হৈ নাথাকিলে বহুত বেয়া আৰু আপোনালোকক কৈছো ফাবৰ ডাউন হৈ থাকিব বৰ্তমান মানে যিহেতু চামাৰ বেগ চামাৰটো অলপ চেঞ্জিং হব ত' সেইকাৰণে অকণমান জ্বৰ চৰ্দি হব পাৰে ত' ভালকে থাকিব আৰু এইখিনি সময়ত চেফটি নহলে আপোনাৰ বহুত ডাঙৰ হব পাৰে কাৰণ মই বিশেষকে বেলেগৰ কথা নাজানো চেন্নাইতে মানে এনেকুৱা হৈছে জ্বৰ হলে মানে এতিয়া মানে টাইফ মেলেৰিয়া ডেংগু এই চিষ্টেমৰ জ্বৰ হৈ গৈছে তো অলপ চেফটি মোৰ বৰ্তমান ভয় লাগি আছে মানে ভয়ে জ্বৰ উঠাৰ নিচিনা হৈ আছে বাৰু একো নাই তই মোৰ নিজৰ চেফ্টি মই ৰাখিছো তেনেহ'লে বলপ এতিয়া অলপ চাহ খাই আহ আপোনালোককো দেখাও পৰিৱেশ বিশেষকে ক'ব গ'লে মোৰ চুলিবিলাকো বহুত লম্বা হৈছে তাৰ বাবেও অকণমান জ্বৰ জ্বৰ দি ভাব আহিছে আৰু মই এইটো জেকেটটো লগাই লৈছোঁ কোনোবাই ভাবিব লেভেলত লগাইছে বা লেভেল নহয় নিজৰ চেফটিটো ৰখাটো বহুতেই জৰুৰী ত' নিজৰ চেফটিটো ফাৰ্ষ্ট ৰাখি লৈছোঁ আৰু আপোনালোকৰ এটা বস্তু দেখাব আছে যিহেতু মই আজি কেইদিনমানৰ পৰা এখন চাইকেল কিনিছিলোঁ ত' আপোনালোকক একেবাৰে দেখুওৱা হোৱা নাই ত' ভাবিছো এইবাৰ চাইকেলখনো আপোনালোকক দেখাই দিওঁ তেনেহ'লে বলক তললৈ যাওঁ গাড়ীখনৰ চাবিটো লৈ ললোঁ ত' বলক ত এইখন এইখন নহয় এক্সোৱেলি আপোনালোকে এইখন ভাবি আছে এইখন হৈছে মোৰ নতুন চাইকেল কেনেকুৱা লাগিছে কমেণ্ট কৰিব আৰু ইয়াতে মানে এক্সোৱেলি আগফালেও ডিচ আছে আৰু পিছফালে আৰু তোমাৰ গিয়াৰ বক্স আছে আৰু এইফালে এইটো আৰু ইয়াতে গিয়াৰ ছিষ্টেম ধুনীয়াকৈ সকলো আছে তো এইখনে হৈছে মোৰ নতুন চাইকেল আপোনালোকে অকণমান দূৰৰ পৰা দেখাই আছোঁ চ' কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব এইখন মানে আগৰ চাইকেলটো বহুত পুৰণা হৈ গ'ল যে সেইকাৰণে আগৰ চাইকেলটো মানে বন্ধ কৰি দিলোঁ য'ত ডিউটি কৰোঁ তাতে ৰাখিলোঁ আৰু এইখন নতুন চাইকেল মই লৈ আহিছোঁ নতুন নহয় একচুৱেলি ছেকেণ্ড হেনে হয় পুৰণা হয় বাট বেছি দিনো হোৱা নাই সেইকাৰণে মই নতুন নতুন কৈ আছোঁ আজি পৰা আৰু আজিৰ পৰা নহয় অলৰেডি চলালোৱে আৰু এইখনকে এতিয়া বৰ মই চলাম তেনেহ'লে ব'লক এইখন লৈ আমি অলপ ফুৰি আহোঁ ভাবিছোঁ কি এইখিনি এডাল চেটআপ এটা ফিটিং কৰিম যাতে এনেকৈ ভিডিঅ'টো ৰেকৰ্ডিং কৰিব পৰা যায় ত' এইখিনি এটা লগাম কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাবচোন আৰু এইখন চাইকেল চলালে মানে বেছি ভাগৰ নিচিনা নালাগে অকণমান পেডেল মাৰিলে মানে বহুত স্পীড যায় মানে দুবা পেডেল মাৰি দিলে বহুতখিনি গুচি গৈ সেইকাৰণে ভাল লাগে চাইকেলখন গেয়াৰ দিয়া বজ সেইকাৰণে ভাল লাগে অলপ আৰু ইফালে এইটো ধুনীয়া এটা হেৰিচনত গৈ থাকে ধুনীয়া লাগে জানেই মাৰ্কেটটো বেছি দূৰত নহয় তো পালোঁৱেই আহি আৰু বেছি নাই আৰু এয়াই আৰু বেয়া আৰু জ্বৰৰ দিনত অকণমান গৰম বস্তু খোৱাটোও ভাল তো তাকে গৰম খাবই আহি ত' ঠাণ্ডা খোৱাতকৈ চাহ খালোঁ মই ইয়াতে বাট চাহ খোৱা ভিডিঅ'টো মই নেদেখালোঁ সেইটো কাৰণে য'তে মানুহে ক'ব গ'লে যে চাহ খোৱা ভিডিঅ'ও দেখাই আছ ত' সেইটো কাৰণে চাহ খোৱা ভিডিঅ'টো নেদেখালোঁ ডাইৰেক্ট চাহ এটা খাই বৈ তাৰপিছতে আহিছোঁ আৰু অঁ মই কি কোৱা আছিলোঁ চাহ খোৱা কথা চাহ মানে এক্সোৱেলি সেইটো কাৰণে নেখালোঁ চাহ খালে আকৌ মানুহবিলাকে ক'ব চাহ খোৱাটোও দেখাব লাগে যে আমি চাহ খায়েই পোৱা নাই সেইকাৰণে চাহ খোৱা দেখা নাই আৰু আহি থাকোঁতে লগৰ দুটাও লগ পালোঁ সিহঁতৰ লগতো জুচ সিহঁতকে ভাল পাওঁ মই খোৱা নাই এক্সোৱেলি কাৰণ মোৰ জ্বৰ হৈ আছে যিহেতু জুজ খালে আৰু বেছি জ্বৰ হ'ব ত' মই জুচ খোৱা নাই আৰু এতিয়া সেই ঘূৰি মেলি আহি আহি আপোনাৰ ৰুমটোৰ ওচৰৰ পালোঁ আহি মোৰ চাইকেলখন মানে গিয়াৰ গিয়াৰ থকা তো বৰষুণত থ'ব নোৱাৰি বৰষুণত থ'লে গিয়াৰ বস্তু মানে পূৰা এইটো সেইটো জাম হৈ যাব পাৰে সেইটো কাৰণে মানে গিয়াৰ বস্কট ৰখা নাই আৰু ষ্ট'ভবিলাক অকণমান লুজ হৈছে বাৰু সেইখিনি চাৰ্ভিচিং দিব লাগিব আৰু এইফালে তালা লগাই থৈ দিলোঁ আৰু একচুৱেলি মানে কি হ'ল সেইটো বৰষুণত থ'লে বেয়া হৈ যাব সেইটো কাৰণে মানে মই শ্বৰ্টৰ লগতে ধোওঁ কেতিয়াবা মানুহজনী মানা কৰে চবলৈ হ'ব লাগিব নহ'লে তাই হেৰি নাযায় ন আমাৰে যাব আকৌ তো ৰুম ফালেও আহি অকণমান এতিয়াহে গাৰটো গৰম লাগিছে চাৰখিনি পোৱাৰ লগতে আমাৰ গছজিলা গছজিলা জ্বলিব বহুত মহ ৰুমত তাৰ কাৰণে গছজিলা আহি গৈছে এতিয়া ৰাতি শুওঁতে গছজিলা জ্বলিব আৰু ইফালে মই মোজা আকৌ পিন্ধিব লাগিব কাৰণ মোৰ মোজা এযোৰ পূৰা ইয়াত পানী পৰি আছিলে পূৰা ভিজি গ'ল তো এইযোৰ চেঞ্জ কৰি দিলোঁ ইয়াত থৈ দিলোঁ আৰু এতিয়া মই আকোঁ নতুন মোজা আৰু এইফালে ভাত চব্জি হৈ আছে আৰু মই এতিয়া আৰু বেছি লম্বা নকৰোঁ মই এতিয়া শুই যাওঁ